নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ বান পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সংবাদ পেল ৰাজ্যত বৰ্তমান 14খন জিলাৰ 698খন গাঁও দ্বিতীয়টো বানৰ কবলত পৰিছে অনাগত 3 দিনলৈ ৰাজ্যত ধাৰাসাৰ বৰষুণৰ সতৰ্ক বাণী বতৰ বিজ্ঞান কেন্দ্ৰৰ সোমবাৰে সংবাদ মেলত এই কথা জনায় মুখ্যমন্ত্ৰী গৰাকীয়ে বানপীড়িত অঞ্চল পৰিদৰ্শন কৰিবলৈ মন্ত্ৰী বিধায়কক নিৰ্দেশ বানপীড়িত অঞ্চলসমূহত সমষ্টি বিধায়কসকলক গৈ বান আক্ৰান্তৰ দুখ দুৰ্দশা বুজ ল'বলৈ আহ্বান জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে অৰুণাচলত হোৱা প্ৰবল বৃষ্টিপাতৰ বাবে অসমত বান বিভীষিকা বানৰ বাবে বাতিল কৰা হৈছে জিলা উপায়ুক্ত সন্মিলন জিলা উপায়ুক্তক বান পৰিস্থিতিৰ বুজ ল'বলৈ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ বুধবাৰে কেবিনেট বৈঠকত বানক লৈ হ'ব আলোচনা বান পৰিস্থিতিক বুজ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্ৰীক ফোন কৰি প্ৰধানমন্ত্ৰীয়ে বুজ ল'লে বান পৰিস্থিতিৰ নেৰানেপেৰা বৰষুণৰ ফলত বছৰটোৰ দ্বিতীয়টো বান প্লাবিত ৰাজ্য অৰুণাচলৰ লগতে উজনি অসমত ধাৰাসাৰ বৰষুণ অব্যাহত বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সহায়ৰ আশ্বাস প্ৰধানমন্ত্ৰী শিক্ষা সেতু এপক লৈ তিনিজনীয়া কমিটি গঠন এই তিনিজনীয়া কমিটিয়ে বিদ্যালয় বিদ্যালয় গৈ পৰ্যবেক্ষণ কৰিব শিক্ষা সেতু এপ তিনিজনীয়া কমিটিৰ লগতে থাকিব ডি সঞ্চালক আৰু এপটোত বিসংগতি থাকিলে ঠিক কৰা হ'ব বুলি সোমবাৰে সংবাদমেলত জনালে মুখ্যমন্ত্ৰী ইংৰাজে প্ৰণয়ন কৰা 163 বছৰীয়া আইনৰ পৰা মুক্তি সোমবাৰৰ পৰা দেশজুৰি প্ৰযোজ্য হ'ল ভাৰতীয় ন্যায় সংহিতা 2023 চি আৰ পি চিৰ স্থান ল'ব ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আজিৰে পৰা কাৰ্যকৰী হ'ল 3খন নতুন অপৰাধমূলক আইন ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষ্য অধিনিয়মৰ নামেৰে বলবৎ হোৱা আইনত আৰক্ষী নাগৰিক আদালত ব্যৱস্থাত থাকিব বহুকেইপ্ৰকাৰ নতুন নীতি নিয়ম ফৌজদাৰী আইন ব্যৱস্থাৰ বৃহৎ পৰিৱৰ্তন ঘটিল সমগ্ৰ দেশতে আইন প্ৰক্ৰিয়াত আই পি চি চি আৰ পি চি গুচি গ'ল বি এন এছ পি এন এছ এছ এতিয়াৰ পৰা ঘৰত থাকি অনলাইন জৰিয়তে এজাহাৰ দিব পাৰিব ভুক্তভোগীয়ে প্ৰতিটো গোচৰত তদন্তত আৰক্ষী বাধ্যতামূলক ভিডিঅ'গ্ৰাফী পক্স গোচৰত তদন্ত গতিৰে লাভ কৰিব ক্ষিপ্ৰতাৰ তৃতীয় লিখকো অন্তৰ্ভুক্ত কৰা হৈছে নতুন আইনত নতুন আইনত বিদেশত থকা অভিযুক্তৰ বিৰুদ্ধে তদন্ত চলাব পাৰিব আৰক্ষীয়ে সোমবাৰৰ পৰা বলবৎ 3খন নতুন আইন নতুন আইনৰ অধীনত নগাঁৱত প্ৰথমটো গোচৰ ৰুজু নতুন ন্যায় সংহিতা অসমৰ বাবে গুৰুত্বপূৰ্ণ বাল্য বিবাহ ৰোধত এই নতুন আইনে সহায় কৰিব বুলি ক'লে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই নতুন আইন অনুসৰি কোনো কিশোৰীৰ সৈতে কৰিব নোৱাৰিব শাৰীৰিক সম্পৰ্ক কিশোৰীৰ সৈতে শাৰীৰিক সম্পৰ্ক কৰিলে ধৰ্ষণ গণ্য হ'ব বাল্য বিবাহ কৰিলেও কৰিব নোৱাৰিব শাৰীৰিক সম্পৰ্ক তেনে কৰিলে ধৰ্ষণৰ গোচৰত ৰুজু হ'ব গোচৰ সোমবাৰে সংবাদমেলত এই কথা ব্যক্ত কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে ভাৰতীয় ন্যায় সংহিতাৰ অধীনত প্ৰথমটো গোচৰ দিল্লীত ৰুজু হৈছে প্ৰথমটো গোচৰ দিল্লীৰ কমলা মাৰ্কেট থানাত ন্যায় সংহিতাৰ অধীনত প্ৰথমটো গোচৰ ৰুজু হৈছে এজন হকাৰৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰটো ন্যায় সংহিতাৰ 285 ধাৰাৰ অধীনত হকাৰজনৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে ফুট অভাৰ ব্ৰিজৰ তলত গুটখা পানীৰ বটল বিক্ৰী কৰিছিল লোকজনে সংসদত মাইক বন্ধক লৈ বিতৰ্ক সোমবাৰে বিৰোধী মাইক বন্ধ কৰাক লৈ উত্তাল হৈ পৰে দুয়োখন সদন লোকসভা অধ্যক্ষই বিৰোধী মাইক বন্ধ কৰাৰ অভিযোগ ৰাহুল গান্ধীৰ ৰাহুল গান্ধীয়ে মাইক বন্ধ কৰি ৰখাৰ অভিযোগ অধ্যক্ষই মাইক বন্ধ নকৰে বুলি স্পষ্টীকৰণ ওম বিৰলাৰ বিৰোধীয়ে নীট কাণ্ডৰ আলোচনা বিচাৰি উত্তাল কৰিছিল সাংসদ লোকসভাত ৰাহুল গান্ধী নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ বাকযুদ্ধ ৰাহুল গান্ধীয়ে হিন্দু আস্থাক অপমান কৰাৰ অভিযোগ প্ৰধানমন্ত্ৰী মোদীৰ মহাদেৱ শিৱৰ ফটোলৈ সংসদত ভাষণ দিছিল ৰাহুল গান্ধীয়ে হিন্দুক হিংসাপৰায়ণ ৰূপত দেখুৱাব নোৱাৰিব বুলি মন্তব্য কৰিছে মোদীয়ে ৰাহুল গান্ধীয়ে ক্ষমা খুজিব লাগিব বুলি মন্তব্য কৰিছে অমিত শ্বাহে মুখ্যমন্ত্ৰী লক্ষীমপুৰৰ ভ্ৰমণ বাতিল বান পৰিস্থিতিৰ বাবে বাতিল ভ্ৰমণ কাৰ্যসূচী লক্ষীমপুৰত হ'বলগীয়া আয়ুক্ত সন্মিলনো বাতিল সোমবাৰে লক্ষীমপুৰত উপস্থিত হৈছিল কেইবাজনো মন্ত্ৰী জুলাই মাহৰ প্ৰথম দিনটোতে দেশবাসীলৈ সকাহ হ্ৰাস পালে প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰৰ দাম 30 টকা পৰ্যন্ত হ্ৰাস পাইছে প্ৰতিটো এল পি জি চিলিণ্ডাৰৰ দাম দাম কমিছে দিল্লী মুম্বাই কলকাতা চেন্নাই অৱশেষত উদ্ধাৰ হ'ল জোনাই চিয়াং নদীত আবদ্ধ হৈ থকা এছ ডি আৰ এফৰ দলটো দেওবাৰে জোনাই শিৱগুৰিত বানাক্ৰান্তক উদ্ধাৰ কৰিবলৈ যাওঁতে উভতি অহাৰ সময়তে ব্ৰহ্মপুত্ৰ কোবাল সোঁতত আবদ্ধ হৈ পৰিছিল 9 SDRF বাহিনী গুৱাহাটী পানীখাইটিত ব্ৰহ্মপুত্ৰ নিখোজ যুৱকক উদ্ধাৰৰ বাবে সোমবাৰে পুনৰ চলিল এছ ডি আৰ এফৰ অভিযান ব্ৰহ্মপুত্ৰ নিখোজ হৈ থকা যুৱকজনক বিচাৰি অভিযান এছ ডি আৰ এফৰ উল্লেখ্য যে দেওবাৰে নিশা গুৱাহাটী পানীখাইটিত ব্ৰহ্মপুত্ৰত নিখোজ হৈছিল 3জন যুৱক দেওবাৰে ই ৰিক্সাৰে পানীখাইটিলৈ গৈ থকা অৱস্থাত পথৰ পৰা ই ৰিক্সাসহ ব্ৰহ্মপুত্ৰ বাহনী পানীত বাগৰি পৰে আৰু লগে লগে ৰাইজৰ তৎপৰতাত এজন যুৱকক উদ্ধাৰ কৰা হয় যদিও এছ ডি আৰ এফে নিশা আন এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হয় কিন্তু এতিয়াও নিখোজ হৈ আছে আন এজন যুৱক বোকাখাততো বানে ৰৈছে ভয়ংকৰ ৰূপ ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে কাল ৰূপ ধাৰণ কৰি ভাঙি নিলে
বংকুৱাল নেঘেৰিটিং সংযোগী মাথাৰুটো মুহূৰ্ততে জলমগ্ন হৈ পৰিছে এখনৰ পিছত সিখনকৈ গাঁও আতংকিত হৈ পৰিছে বহু গাঁৱৰ হাজাৰ হাজাৰ পৰিয়াল ভূটান পাহাৰৰ পৰা বাঢ়ি অহা নোৱা নৈ বাহনী পানীয়ে বুৰাই পেলালে মঙলদৈ ভুটিয়াচাক পথকে ধৰি কলাই গাঁৱৰ বিস্তীৰ্ণ অঞ্চল নোৱা নৈ পূব পাৰৰ মাথাউৰিটো বানত ছিঙি নিয়াৰ ফলত এইদৰে দুবাৰকৈ ডুবিছে কলাই গাঁৱৰ বিভিন্ন অঞ্চল নেৰানেপেৰা বৰষুণৰ ফলত গহপুৰতো ভয়াৱহ হৈছে বান পৰিস্থিতি ব্ৰহ্মপুত্ৰ বানত দিশহাৰা হৈ পৰিছে বানাক্ৰান্ত গহপুৰত ছত্ৰং নদী পানীয়ে প্লাৱিত কৰিছে মধ্য ছত্ৰঙৰ বিস্তীৰ্ণ অঞ্চল আনফালে দক্ষিণাঞ্চলৰ বহু গাঁও প্লাৱিত কৰিছে ব্ৰহ্মপুত্ৰ নদীৰ পানীয়ে আহাৰ মহীয়া বানৰ কবলত ৰাজ্যৰ বিভিন্ন অঞ্চল অস্বাভাৱিক হাৰত ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাত শিৱসাগৰ কোঁৱৰপুৰৰ বিছখনৰো অধিক গাঁও বানৰ কবলত বৰলুইটৰ বানে সম্পূৰ্ণৰূপে বিধ্বস্ত কৰিছে দিচাংমুখৰ অধিকাংশ গাঁও বিগত কেইবাদিন ধৰি নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যৰ সমান্তৰালভাৱে চাবুৱাটো বানৰ সংহাৰ চাবুৱাৰ ৰাজচক্ৰ অন্তৰ্গত দধিয়া মহবৰা চাৰিফুটি গেৰেকী নেপালী গাঁৱৰ লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গৃহ গাঁৱতো বানে এতিয়া পূৰাই পেলাইছে তিনিচুকীয়া বৰডুমাচা জৰাজীৰ্ণ দলঙৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছে স্থানীয় ৰাইজে মাৰ্ঘেৰিটা সমষ্টি বৰডুমাচাৰ কানাই পথাৰ আৰু কৰিয়াজান সংযোগী মূল পথত অৱস্থিত ডিব্ৰু নৈৰ ওপৰেদি যোৱা ভগ্ন দলঙক লৈ হাহাকাৰ বাৰিষা আহিলে এনেদৰে পানীত ডুব যায় দলংখন আহাৰ মহীয়া বানত জলমগ্ন হৈ পৰিছে মাজুলীৰ বিস্তীৰ্ণ অঞ্চল নেৰানেপেৰা বৰষুণৰ ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি লৈ এতিয়া নৈপৰীয়া মাজুলীৰ অৰ্ধশতাধিক গাঁৱত এক অবৰ্ণনীয় অৱস্থাৰ সৃষ্টি হৈছে আজিও অপৰিৱৰ্তিত হৈ আছে যোৰহাটৰ জাজিমুখৰ বান পৰিস্থিতি ক্ষিপ্ৰগতিত বাঢ়িয়ে আছে পানী বহু পৰিয়ালৰ বাহনী পানীয়ে ঘৰৰ মুধচ চুবলৈ বাকী খোৱা পানী খাদ্য আৰু প্ৰয়োজনীয় সামগ্ৰীৰ বাবে হাহাকাৰ পৰিস্থিতি বানাক্ৰান্তৰ মাজত বানাক্ৰান্তক উদ্ধাৰৰ বাবে এছ ডি আৰ বাহিনী মোতায়েন কৰিছে প্ৰশাসন নেৰানেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে সোৱণশিৰি নদীৰ জলপৃষ্ঠ যাৰ ফলত কেইবাখনো ছুইচ গেট খুলি দিয়াৰ সম্ভাৱনা আছে অৰুণাচল প্ৰদেশৰ সোৱণশিৰি নদীৰ ওপৰত ধাৰাসাৰ বৰষুণৰ বাবে এন এছ পি চি নিয়ন্ত্ৰণ কক্ষৰ পৰা আগতীয়া সতৰ্কবাণী প্ৰেৰণ সোৱণশিৰি নদীৰ ওপৰৰ পৰা প্ৰায় 16,000 কিউমেক পানী নিৰ্গমনৰ সম্ভাৱনা এন এছ পি চি কৰ্তৃপক্ষৰ যাৰ ফলত সোৱণশিৰি নদীৰ নামনি অঞ্চলত বানপানী সৃষ্টি হ'ব পাৰে বুলি সতৰ্কবাণী দিছে এন এছ পি চিয়ে এন এছ পি চিৰ ফালৰ পৰা ধেমাজি আৰু উত্তৰ লখিমপুৰ জিলাৰ প্ৰশাসনে সজাগ আৰু সচেতন হৈ থাকিবলৈ আহ্বান জনাইছে নৈপৰীয়া ৰাইজক ঢেকিয়াজুলিৰ ৰোহিণী বিলত ভয়াৱহ বান ফেনে ফুটুকাৰে উফন্দি উঠিছে বেলখিৰি নৈ বেলখিৰি নৈৰ বাহনী পানীত ছিগিছে ঠেলা মৰা বেলখিৰি সংযোগী গড়কপ্তানী পথ বানৰ কবলত ৰোহিণী বিল কমাৰ চুবুৰী ৰোহিণী বিল পথাৰ গাঁও বৰ্ণাক্ৰান্তৰ মাজত হাহাকাৰ পৰিস্থিতি মৰা পাগলা দিয়া ভয়ংকৰ খহনীয়া কবলত নলবাৰী মৰা পাগলা দিয়া সুঁতিয়ে তীব্ৰ ভাবুকিৰ সৃষ্টি কৰিছে নৈপৰীয়া ৰাইজৰ আৰু এই পৰ্যন্ত কাহাৰ নাই স্থানীয় বিধায়ক তথা কেবিনেট মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী প্ৰাণৰ মমতাত এতিয়া নিজ স্থান এৰি নিৰাপদ স্থানলৈ যাবলগীয়া হৈছে নৈপৰীয়া লোক নলবাৰী জিলাখনত থকা মৰা পাগলা দিয়া নৈৰ প্ৰবল সোঁতত স্থানীয় বহু লোকৰ ঘৰ ডুবাৰকে ধৰি ৰাজহুৱা নামঘৰ গৰাখহনীয়াত নিশেষ হৈছে আৰু এই ক্ষেত্ৰত স্থানীয় বিধায়ক চন্দ্ৰমোহন পাটোৱাৰীক অতি শীঘ্ৰে সমস্যা সমাধান কৰিবলৈ অনুৰোধ জনাইছে ৰাইজে জোনাইত অপৰিৱৰ্তিত হাৰত বৃদ্ধি পাইছে বান পৰিস্থিতি বাহনী পানীয়ে প্লাৱিত কৰিছে জোনাই ন ন অঞ্চল যাৰ ফলত অধিক জটিল হৈ পৰিছে বহুকেইখন গাঁৱৰ পৰিস্থিতি তিখাৰী নদীৰ বাহনী পানীয়ে বগৰীগুৰি অঞ্চলৰ গড়কপ্তানী পথৰ বহু ঠাই ক্ষতি কৰাত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা তিয়কৰ জাজিমুখৰ বান পৰিস্থিতি অধিক অৱনতি নেৰানেপেৰা বৰষুণৰ বাবে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে প্লাৱিত কৰিছে ন ন অঞ্চল ইফালে চাপৰিত আবদ্ধ গোধনৰ বাবে নাই খাদ্য বান খাদ্যৰ অভাৱত এতিয়া মৃত্যু হৈছে কেইবাটাও গোধনৰ সোৱণশিৰি নৈৰ বাহনী পানীয়ে উটুৱাই নিছে মাজুলীৰ তামোলঘুলি চানং গাঁও সংযোগী পথ গুৰুত্বপূৰ্ণ পথটো উটুৱাই নিয়াৰ ফলত প্ৰায় 20খনৰ গাঁও যাতায়াত বিচ্ছিন্ন হৈ পৰিছে ব্ৰহ্মপুত্ৰৰ লগতে অস্বাভাৱিক হাৰত বৃদ্ধি পাইছে সোৱণশিৰি লোহিত আৰু খেৰকটীয়া নদীৰ জলস্তৰ অৰুণাচল প্ৰদেশতো বানৰ তাণ্ডৱ বিগত কিছুদিনৰ পৰা হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত কুৰুং নদী বাহনী পানীয়ে উটুৱাই নিছে পকী দলং পানী নিয়াচলি ইয়াজলি আৰু ইটানগৰ সংযোগী দলংখন বাহনী পানীত জাহ যোৱাৰ ফলত স্তব্ধ হৈ পৰিছে কমেই জিলাৰ কেইবাটাও অঞ্চলৰ যাতায়াত কাজিৰঙাত ৰাষ্ট্ৰীয় উদ্যানত অৱনতি ঘটিছে বান পৰিস্থিতি বানৰ ফলত ৰাজপথত আশ্ৰয় লৈছে একাংশ জীৱ জন্তুৱে 715 নং ৰাষ্ট্ৰীয় পথেৰে গধুৰ যান বাহন চলাচলত নিষেধাজ্ঞা উজনিলৈ যোৱা গধুৰ বাহন ৰখাই দিছে কলিয়াবৰ তিনিআলিত কাজিৰঙাত বন্য জন্তুৰ সুৰক্ষাৰ বাবে এই বিশেষ নিৰ্দেশনা বিগত 5 দিন ধৰি কৃত্ৰিম বানৰ কবলত ডিব্ৰুগড় চহৰ বিগত কেইবাদিনো ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত হোৱা কৃত্ৰিম বানে ভয়ংকৰ ৰূপ লৈছে কৃত্ৰিম বানত ডিব্ৰুগড় চহৰৰ ন ন অঞ্চল প্লাৱিত হৈছে
কেবাদিনো ধৰি বিচ্ছিন্ন হৈ আছে বিদ্যুৎ সংযোগ বিগত 5 দিনে বন্ধ ৰাখিবলগীয়া হৈছে ডিব্ৰুগড় চহৰৰ কেবাখনো দোকান ডিব্ৰুগড়ৰ বহু চৰকাৰী কাৰ্যালয় পানী হুমুৱাৰ ফলত বন্ধ হৈ আছে কাৰ্যালয় আনকি ডিব্ৰুগড় পৌৰসভাৰ কাৰ্যালয়তো সোমাইছে পানী নিজ গৃহত জলবন্দী হৈ থকা বহু পৰিয়ালৰ তীব্ৰ খাদ্য আৰু খোৱা পানীৰ সংকটৰ সন্মুখীন হৈছে পানীত বুৰ গৈছে ডিব্ৰুগড়ৰ আৰক্ষী চন অত্যাধিক পানীৰ বাবে ডিব্ৰুগড়ৰ বহু ঠাইত পথ হৈ থকা এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে খলিহামাৰী নালিয়াপুল মিলননগৰ গান্ধীনগৰ বৈৰাগীমঠ পদুমনগৰ চিৰিং চাপৰি ইত্যাদি ঠাইত কৃত্ৰিম বানৰ অধিক প্ৰভাৱ পৰিছে অসমত ডিব্ৰুগড় কৃত্ৰিম বানত বুজ ল'বলৈ উপস্থিত হৈছে মন্ত্ৰী যোগেন মোহন ডিব্ৰুগড় কৃত্ৰিম বান সন্দৰ্ভত বুজ ল'বৰ বাবে উপস্থিত হৈছে দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী যোগেন মোহন থানা চাৰিআলি মানকটা পথত উপস্থিত হৈ কৃত্ৰিম বানৰ সমস্যাৰ সন্দৰ্ভত বুজ লয় মন্ত্ৰীগৰাকীয়ে কলিয়াবৰৰ বৰঘুলীত বানত তাণ্ডৱ বানৰ কবলত কলিয়াবৰৰ 2 আৰু 3 নং বৰঘুলী ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে প্লাবিত কৰিছে বৰঘুলীৰ বিস্তীৰ্ণ অঞ্চল বানত ডুব গৈছে নৈ পৰীয়া লোকৰ ঘৰ লগতে খেতিপথাৰ মানুহ পশুধন একেলগে আশ্ৰয় লৈছে এতিয়া মাথাউৰিত বাহনী পানীত বুৰ গৈছে বিঘাই বিঘাই কৃষিভূমি ইফালে লক্ষীমপুৰতো ভয়ংকৰ ৰূপ লৈছে বানে ফেনে ফুটুকাৰে বাঢ়িছে শিঙৰা বোকানদী গাভৰু আৰু পাভনদী যাৰ ফলত ভয়ংকৰ বানত প্লাবিত হৈছে 15খনৰো অধিক গাঁও বানত একাকাৰ হৈছে পথ পথাৰ বহুকেইটা গড়কপ্তানি পথৰ ওপৰেৰে এতিয়া পানী বাগৰিছে ফলত ব্যাহত হৈ পৰিছে যাতায়াত শোণিতপুৰৰ বালিপাৰাত জৰাহৰ নদীৰ তাণ্ডৱ প্ৰমাণ বৃদ্ধি পাইছে জৰাহৰ নদীৰ জলপৃষ্ঠ বছৰৰ প্ৰথমটো বানত বুৰিছে বালিপাৰাৰ বিস্তীৰ্ণ অঞ্চল বালিপাৰা দীঘলী দীঘলী বালিজান কমাৰীগাঁও প্ৰাথমিক বিদ্যালয় বিদ্যুৎ উপসংমণ্ডল কাৰ্যালয় এতিয়া জৰাহৰ নদীৰ বাহনী পানীৰ কবলত পৰিছে ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি হোৱাৰ লগে লগে কলংঘটো বৃদ্ধি হৈছে পানীৰ পৰিমাণ হাতীমুৰা চুইচ গেট মুকলি নকৰাকৈ অনিয়ন্ত্ৰিতভাৱে কলংঘলৈ হুৰাহুৰে বৈছে ব্ৰহ্মপুত্ৰ পানী বিগত কিছুদিনতকৈ এতিয়া অধিক হাৰত কলংঘলৈ বৈছে ব্ৰহ্মপুত্ৰ পানী তাকে লৈ শংকিত হৈ পৰিছে কলিয়াবৰীয়া ৰাইজ হাতীমুৰা চুইচ গেট নিৰ্মাণত সংঘটিত হোৱা বিসংগতি পৰিদৰ্শন কৰে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই চুইচ গেটৰ বিসংগতিৰ বাবে জলসম্পদ বিভাগৰ বিষয়াক জবাবদিহি কৰে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই চুইচ গেট নিৰ্মাণকাৰী ঠিকাদাৰ প্ৰতিষ্ঠানক তদন্তৰ আওতালৈ আনিবলৈ দাবী ছাত্ৰ সন্থাৰ মাজুলীত ব্ৰহ্মপুত্ৰত আবদ্ধ হৈ পৰি বিধায়কসহ এটা দল বানাকান্ত অঞ্চল পৰিদৰ্শন কৰিবলৈ গৈছিল দলটো ফেৰী ইঞ্জিন বিকল হোৱাৰ বাবে আবদ্ধ হৈ পৰে দলটো এছ ডি আৰ এফে উদ্ধাৰ কৰে দলটোক আৰু দলটোত আছিল মাজুলী বিধায়ক ভুৱন গামৰ লগতে খণ্ড উন্নয়ন বিষয়াসহ এটা দল যোৰহাটত হুৰাহুৰে বাঢ়িছে ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ নিমাতী ঘাটত ভংগ হ'ল সুদীৰ্ঘ 33 বছৰৰ অভিলেখ বিপদসীমাৰ প্ৰায় 2 মিটাৰ ওপৰে বৈছে ব্ৰহ্মপুত্ৰ নিমাতীৰ মূল পথেৰে বাগৰিব পাৰে ব্ৰহ্মপুত্ৰ পানী জিলা প্ৰশাসনে অহৰ্নিশে পৰ্যবেক্ষণ কৰিছে পৰিস্থিতি জলসম্পদ বিভাগৰ তীক্ষ্ণ নজৰত নিমাতীৰ পৰিস্থিতি কাজিৰঙাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত টাইম কাৰ্ডৰ বিকল্প ব্যৱস্থা বন বিভাগৰ বানৰ পৰা পৰিত্ৰাণ পাবলৈ কাজিৰঙা ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ গতি কৰা বন্য জন্তুৰ নিৰাপত্তাৰ বাবে বিশেষ পদক্ষেপ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ গহপুৰত বানাক্ৰান্তৰ হাহাকাৰ পৰিস্থিতি আশ্ৰয় শিবিৰত দিন পাৰ কৰিছে বানাক্ৰান্তই গহপুৰ দাঠকলা বজাৰ আশ্ৰয়ত আশ্ৰয় লৈছে বানাক্ৰান্তই আশ্ৰয় শিবিৰটোত আছে মুঠ 135 জন বানাক্ৰান্ত বানৰ মাজতে চিপাজাৰত অবৰ্ণনীয় পৰিস্থিতি মৃতদেহ সৎকাৰ কৰিবলৈ নাই শুকান ঠাই ওখ ঠাই বিচাৰি হাহাকাৰ মৃতকৰ পৰিয়ালৰ পানী ফালি সৎকাৰৰ বাবে নিয়া হৈছে মৃতদেহ পাথৰীঘাট ৰাজচক্ৰৰ দুনি গাঁৱত দেখিবলৈ পোৱা গ'ল এই দুখ লগা দৃশ্য ৰাজহুৱা শ্মশানৰ অভাৱত পুখুৰী পাৰতে সৎকাৰ কৰিছে মৃতদেহ গহপুৰ বৰদলনীত বানাক্ৰান্তৰ আলৈ আথানি নাৱৰ ওপৰতে সম্পন্ন হৈছে মৃতকৰ শ্ৰাদ্ধ গোবিন্দ কাৰ্কি নামৰ লোকজনৰ পৰিয়ালৰ এই দুৰ্দশা মৃতকৰ 11দিনীয়া সংস্কাৰ পৰ্ব সম্পন্ন কৰিবলগীয়া হৈছে নাৱত হাফলঙতো নেৰানেপেৰা বৰষুণ লামডিং বদৰপুৰ পথত বন্ধ ৰেলৰ চলাচল ৰেলপথৰ ওপৰেৰে বাগৰিছে পাহাৰৰ পানী শিলচৰ অভিমুখী কাঞ্চনজংঘা এক্সপ্ৰেছ ৰখাই থৈছে নিউ হাফলঙত গুৱাহাটী শিলচৰ ৰেল ৰখাই থৈছে দিঠকচৰা ষ্টেচনত পুনেৰ লোনাৱলাত ভয়ংকৰ ঘটনা হঠাতে অহা বাহনী পানীত উটি গৈছে এটি পৰিয়াল এটা জলপ্ৰপাতৰ কাষতে পিকনিক খাবলৈ আহিছিল পৰিয়ালটো বৰষুণৰ ফলত হঠাৎ জলপ্ৰপাতৰ সোঁত বাঢ়ি যোৱাত উটি গৈছে পৰিয়ালটো কেমেৰাত বন্দী হৈছে 7জনীয়া পৰিয়ালটো উটি যোৱা সেই ভয়ংকৰ দৃশ্য বঙাইগাঁও পঞ্চায়ত সচিব হত্যাকাণ্ডৰ নতুন মোৰ পত্নীয়ে চুৰিৰে চুপাৰী কিলাৰৰ হতুৱাই হত্যা কৰিছিল চন্দ্ৰকান্ত দাসক অবৈধ সম্পৰ্কৰ সন্দেহতে স্বামীক চুপাৰী কিলাৰৰ দ্বাৰা কৰিছিল হত্যা চন্দ্ৰকান্ত দাসৰ পত্নী নীলিমা কছাৰীয়ে ভতিজাকক দিছিল হত্যাৰ চুপাৰী
নীলিমা ভতিজাকে পঞ্চায়ত সচিবক হত্যাৰ বাবে লৈছিল নগদ 2,00,000 টকা ভগ্নী বিনিমা কছাৰীৰ সৈতে মিলি নীলিমাই কৰিছিল হত্যাৰ পৰিকল্পনা সুপাৰি লৈ ভতিজাক মনোজ বসুমতৰে ৰচিছিল হত্যা ব্লু প্ৰিণ্ট নুকুলেশ্বৰী জ্যোতিষ দৈমাৰী সাগ্ৰা নাৰ্জাৰী জুনেল দৈমাৰীৰ সৈতে মিলি মনোজে ৰচিছিল হত্যাৰ ব্লু প্ৰিণ্ট পত্নী সহমুঠ 7 অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে অভিযুক্ত 5 যুৱক হৈছে প্ৰাক্তন এনডিআৰএফৰ কেডাৰ চন্দ্ৰকান্ত দাসক হত্যা কৰি ৰুণীঘাটত আত্মগোপন কৰিছিল নুকুলে অভিযুক্ত সাগ্ৰা জুনেল আৰু মনোজে আত্মগোপন কৰিছিল গুৱাহাটীত অভিযুক্ত জ্যোতিষ দৈমাৰী আত্মগোপন কৰিছিল শ্বিলঙত আটাইকেইজন অভিযুক্ত এনডিএফপিৰ প্ৰাক্তন কেডাৰ চন্দ্ৰকান্ত দাসৰ পত্নী নীলিমা কছাৰীক অভয়াপুৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে নীলিমা কছাৰীৰ ভগ্নী বিনিমা কছাৰীক গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে নীলিমাৰ ভতিজাক মনোজ বসুমতাৰীক গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ হৈছে সাগ্ৰা নাৰ্জাৰীৰ জুনেল দৈমাৰী হত্যাকাণ্ডত ব্যৱহৃত পিষ্টল বাইক বলেৰ বাহন জব্দ কৰিছে ছয়জাই গুলীসহ কোকৰাঝাৰৰ পৰা পিষ্টলটো উদ্ধাৰ কৰিছে কোকৰাঝাৰ দোতমাৰ কমাৰপৰা গাঁৱৰ পৰা পিষ্টলটো উদ্ধাৰ কৰা হৈছে ৰুণীঘাটৰ পৰা জব্দ কৰা হৈছে পালচাৰ বাইকখন গুৱাহাটীৰ পৰা জব্দ কৰা হৈছে হত্যাকাণ্ড ব্যৱহাৰ হোৱা বলেৰ বাহনখন গুৱাহাটীৰ পৰা বলেৰ গাড়ীত উঠাই নিছিল অভিযুক্ত কেইজন ঘটনাস্থলীৰ বাইকেৰে গৈছিল দুই অভিযুক্ত চন্দ্ৰকান্ত দাসক হত্যাৰ বাবে নাগালেণ্ডৰ ডিমাপুৰৰ পৰা কিনি আনিছিল পিষ্টল জুনেল দৈমাৰীয়ে নাগালেণ্ডৰ পৰা আনিছিল পিষ্টলটো জুনেলে নাগালেণ্ডৰ পৰা আনি গুৱাহাটীত সাগ্ৰা নাৰ্জাৰীক দিছিল পিষ্টলটো 17 জুনত বঙাইগাঁৱৰ কাহিডোপাত উপস্থিত হৈছিল জুনেল 25 জুনত কোকৰাঝাৰৰ দোতামালৈ সাগ্ৰাই গৈছিল পিষ্টলটো লৈ গৈছিল আৰু 24 আৰু 25 জুনত কাহিডোবালৈ গৈছিল নুকুলেশ্বৰী জ্যোতিষ দৈমাৰী মনোজ বসুমতাৰী আৰু 26 জুনত কাহিডোবাৰ এখন চাহ দোকানত গুলীয়াই হত্যা কৰিছিল চন্দ্ৰকান্ত দাসক শূন্য দূৰত্বৰ পৰা নকুলে গুলীয়াই হত্যা কৰিছিল চন্দ্ৰকান্ত দাসক নকুলৰ লগতে চাহ দোকানত উপস্থিত আছিল সাগ্ৰা নাৰ্জাৰী ঘটনাস্থলীৰ সমীপতে আছিল আন কেইজন অভিযুক্ত হত্যাকাণ্ডৰ পিছতে কোকৰাঝাৰত লুকুৱাই ৰাখিছিল পিষ্টলটো হত্যাকাণ্ডৰ তদন্তৰ বাবে গঠন কৰিছিল আৰক্ষীৰ 5টা বিশেষ দল কোকৰাঝাৰ দোতমাত বঙাইগাঁও এ এছ পিৰ নেতৃত্বত চলিছিল অভিযান দক্ষিণ শালমৰাৰ এছ ডি পি অ'ৰ নেতৃত্বত শ্বিলঙত চলিছিল অভিযান বঙাইগাঁও ডি এছ পিৰ নেতৃত্বত গুৱাহাটীত চলিছিল অভিযান বঙাইগাঁও আৰক্ষীৰ 2টা দলে চিৰাঙৰ 2 ঠাইত চলাইছিল অভিযান কোকৰাঝাৰত পুনৰ অপৰাধী লৈ আৰক্ষীৰ গুলীচালনা আৰক্ষীৰ গুলীত আহত আমিৰ হুছেইন নামৰ এটা অপৰাধী আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা চলাওঁতে গুলীবিদ্ধ অপৰাধীটো চালাকাটিৰ চাহ বাগানত দেওবাৰে মাছ দেখা সংঘটিত হৈছে এনকাউণ্টাৰ গুলীবিদ্ধ আমিৰৰ পৰা জব্দ হৈছে 5,00,000 টকা কোকৰাঝাৰ এল আই চিৰ 37,00,000 টকা লুটৰ ঘটনাত জড়িত আছিল আহত আমিৰ সম্প্ৰতি কোকৰাঝাৰ আৰ এন বি অসমৰ চিকিৎসালয়ত ভৰ্তি গুলীবিদ্ধ আমিৰক জি এছ টি অতিৰিক্ত আয়ুক্ত এম এছ ৰাওক গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটী জি এছ টি কাৰ্যালয়ত চলিছিল চি বি আইৰ অভিযান সোমবাৰৰ পৰা চলা অভিযানৰ সময়তে উৎকোচ কেলেংকাৰী গোচৰত চি বি আইৰ হাতত গ্ৰেপ্তাৰ কৰা হয় জি এছ টি অতিৰিক্ত আয়ুক্তগৰাকীক ৰেলৱেৰ ঠিকাৰ নামত বিচাৰিছিল ধন দালালৰ জৰিয়তে বিচাৰিছিল ধনখিনি ঢেকিয়াজুলি থানাৰ অচিত বদলি ঢেকিয়াজুলি আৰক্ষী থানাৰ বিষয়া ৰাজা চৰকাৰক চি আই ডিৰ মুখ্য কাৰ্যালয়লৈ বদলি কৰা হৈছে অঞ্চলত শেহতীয়াকৈ নাৰীজনিত অপৰাধ বৃদ্ধিৰ পাছতে বদলি কৰা হৈছে অচিত ঢেকিয়াজুলিত মোতায়েন মহিলা কমাণ্ডো বেটেলিয়নৰ 2টা দল মোতায়েন অসম আৰক্ষী বেটেলিয়নৰ 2টা দল ঢেকিয়াজুলিত উপস্থিত হৈ পৰিস্থিতিৰ বুজ ল'লে আইন শৃংখলাৰ আই জি পি পি কে ভূঞাই লগতে উত্তৰ সংমণ্ডলৰ ডি আই জি বি জি কুলিগ্ৰামেও পৰিস্থিতিৰ বুজ লয় দুয়োকে সংগ দিয়ে আৰক্ষী অধীক্ষক বৰুণ প্ৰকাশ্য হাজো বৰম্পৰ নৃশংস হত্যাৰ ঘটনা অৰ্ডাৰ কৰা তৰ্জাবে সময়মতে নোপোৱাৰ বাবে ব্যৱসায়ী পৱন আলীৰ সৈতে হোৱা তৰ্কাতৰ্কিৰ বাবে গ্ৰাহক চিৰাজুল্লাহ আলীক মৰিয়ে মৰিয়া হত্যা কৰা হয় 3 পুত্ৰৰ সৈতে মিলি পৱন আলীয়ে মৰিয়ে মৰিয়া হত্যা কৰে চিৰাজুল্লাহ আলী নামৰ লোকজনক হুজাইত নাৰী সৰবৰাহকাৰী চক্ৰৰ বিৰুদ্ধে হুজাই আৰক্ষী অভিযান হুজাই আহমেদনগৰত আৰক্ষীয়ে চলোৱা এক অভিযানত বিদেশলৈ নাৰী সৰবৰাহ কৰা চক্ৰ সদস্য জাকিৰ হুছেইনক গ্ৰেপ্তাৰ কৰিছে লগতে জব্দ কৰিছে 3খন নকল পাছপৰ্ট বহু ভোটাৰ কাৰ্ড বেংক পাছবুক জন্মৰ প্ৰমাণপত্ৰ আধাৰ কাৰ্ড আৰু পেন কাৰ্ড নাৰী সৰবৰাহকাৰী চক্ৰটো অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যুৱতী মহিলাসকলক প্ৰেৰণ কৰিছিল ওমান দেশলৈ ধৃত জাকিৰ হুছেইনে এতিয়ালৈকে 4গৰাকী মহিলাক প্ৰেৰণ কৰাৰ কথা স্বীকাৰ কৰিছে লগতে চক্ৰটোৰ বাকী সদস্যৰ নিৰ্দেশতে বিদেশলৈ প্ৰেৰণ কৰা মহিলাসকলক গুৱাহাটী বিমানবন্দৰ অথবা ৰেল ষ্টেচনলৈ নিয়া কামো কৰিছিল জাকিৰে নাৰী সৰবৰাহকাৰী জাকিৰৰ উপৰিও আৰক্ষীয়ে মুৰ্জাপৰা আৰিফ আৰু ডবকাৰ পৰা নজমুল নামৰ সৰবৰাহকাৰীকো গ্ৰেপ্তাৰ কৰিছে হোজাই জিলাৰ পৃথক স্থানৰ পৰা আৰক্ষীয়ে এতিয়ালৈকে 3জনক গ্ৰেপ্তাৰ কৰি ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে তিয়কৰ ৰাধাকৃষ্ণ মন্দিৰত চুৰিকাণ্ড মন্দিৰৰ তলা ভাঙি ভগৱান শ্ৰীকৃষ্ণ মূৰ্তি হাতৰ ৰূপৰ বাহি লৈ গৈছে চোৰে লগতে দান পাত্ৰ ভাঙি চোৰে লৈ গৈছে নগদ ধনো আৰক্ষী থানাত অভিযোগ মন্দিৰ কৰ্তৃপক্ষৰ
শিৱসাগৰত ভাড়াঘৰৰ মালিকক আক্ৰমণ আৰক্ষী কনিষ্টবলৰ নিপেন বৰদলৈ নামৰ কনিষ্টবলজনৰ বিৰুদ্ধে মাৰপিটৰ অভিযোগ ভাড়াঘৰৰ মালিক অতুল চেতিয়া তেওঁৰ পত্নী আৰু ভতিজাকক মাৰপিট কৰাৰ অভিযোগ ঘটনা সন্দৰ্ভত শিৱসাগৰ সদৰ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীৰ পৰিয়ালটোৱে সোমবাৰৰ পৰা ঢেকিয়াজুলিত দিনে নিশাই টহল দিব বৃহৎ বেটেলিয়ান বাহিনীয়ে লগতে উপস্থিত হৈছে মহিলা কমাণ্ডো বাহিনী ধাৰাবাহিক নাৰী নিৰ্যাতনৰ দৰে অপৰাধ সংঘটিত হৈ থকাৰ পিছত আৰক্ষী প্ৰশাসনৰ এই পদক্ষেপ উল্লেখ্য যে দেওবাৰে ঢেকিয়াজুলিত আই জি পি পি কে ভূঞাই উপস্থিত হোৱাৰ পিছতেই সোমবাৰে ঢেকিয়াজুলি চহৰত তেনেদৰে টহল দিয়ে বেটেলিয়ান বাহিনীয়ে গুৱাহাটী বিশ্ববিদ্যালয়ত উত্তাল প্ৰতিবাদ ধনৰ বিনিময়ত নম্বৰ বঢ়োৱাক লৈ গুৱাহাটী বিশ্ববিদ্যালয় আছুগোট বিশ্ববিদ্যালয় আইন মহাবিদ্যালয় আছুগোটৰ উদ্যোগত প্ৰতিবাদ সাব্যস্ত বিশ্ববিদ্যালয় গেটৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰি খোজকাঢ়ি আহি তলা ওলমালে প্ৰশাসনীয় ভৱনৰ সন্মুখ গেটত মহানগৰী লখৰাস্থিত 108ৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত মৃত্যুঞ্জয় কৰ্মচাৰী সংস্থাৰ প্ৰতিবাদ 108ত চলি থকা বিভিন্ন অনিয়মৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে কৰ্মচাৰীসকলে শীঘ্ৰে সমস্যা সমাধান নকৰিলে আৰু তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ গুৱাহাটী বিশ্ববিদ্যালয়ত সংঘটিত মাৰ্কশ্বীট কেলেংকাৰী সম্পৰ্কত প্ৰতিক্ৰিয়া মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ উচ্চ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা কৃতী ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা অনুষ্ঠানত সৰ্বোগত উপস্থিত হৈ গুৱাহাটী বিশ্ববিদ্যালয়ত ধনৰ বিনিময়ত নম্বৰ বৃদ্ধি সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে কাৰ্বি আংলঙৰ ডিফুত জিলাখনৰ বান পৰিস্থিতিক লৈ এক পৰ্যালোচনা বৈঠক অনুষ্ঠিত হয় দেওবাৰে অনুষ্ঠিত এই বৈঠকত অংশগ্ৰহণ কৰে জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাই পশ্চিম কাৰ্বি আংলঙত বান মুক্ত কৰিবলৈ চলিত বৰ্ষতে কপিলি নদীত আৰু 15 কিলোমিটাৰ মাথাউৰি নিৰ্মাণ কৰা হ'ব বুলি কয় মন্ত্ৰীগৰাকীয়ে কপিলি নদীত মাথাউৰি নিৰ্মাণৰ অন্তত পশ্চিম কাৰ্বি আংলঙৰ বৰাপানী নদীৰ মাথাউৰি নিৰ্মাণ কৰিব জলসম্পদ বিভাগে ইতিমধ্যে দুয়োখন জিলাতে জিঅ' বেগ পাৰ্কোপাইনাৰ যোগান ধৰা হৈছে দক্ষিণ কামৰূপৰ সোণতলীৰ মাহতলী বজাৰত উচ্ছেদ অভিযান জিলা প্ৰশাসনৰ সোণতলী বজাৰত মূল পথৰ দুয়োকাষে অবৈধভাৱে স্থাপন কৰা দোকানসমূহ উচ্ছেদ কৰে পথৰ দুয়োকাষে দোকানসমূহৰ বাবে ব্যাপক যান জঁটৰ সৃষ্টি হৈছিল স্থানীয় ৰাইজৰ অভিযোগত উচ্ছেদ চলায় প্ৰশাসনে চন্দ্ৰপুৰ নাৰেংগীত ই ৰিক্সাৰ বিৰুদ্ধে মেজিক চালকসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ নাৰেংগী চন্দ্ৰপুৰ মৰিগাঁও সংযোগী ৰাজ্যিক ঘাইপথত নীতি বহিৰ্ভূতভাৱে চলাচল কৰিছে ই ৰিক্সা আৰু ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাষ্ট্ৰীয় ঘাইপথটোত অনিৰ্দিষ্ট সময়লৈ বন্ধ কৰা হৈছে মেজিকসমূহৰ চলাচল গহপুৰ বৰিগাঁৱৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা গেছ টেংকাৰ আৰু বলেৰো পিকআপ ভানৰ মাজত মুখামুখি সংঘৰ্ষ ভুল দিশেৰে গেছ টেংকাৰৰ বাহনখন অহাৰ বাবে এই দুৰ্ঘটনা সংঘটিত হৈছে আৰু দুৰ্ঘটনাত থিতাতে নিহত হৈছে বলেৰো পিকআপ ভানখনৰ চালক গহপুৰৰ মধ্য চত্ৰঙৰ মূল দলংখন বানে উটুৱাই লৈ গৈছিল কিন্তু দীৰ্ঘদিনৰ পিছতো আজিলৈকে একো ব্যৱস্থা কৰি নিদিলে চৰকাৰ তথা প্ৰশাসনে দীৰ্ঘদিনে স্তব্ধ হৈ আছিল কেইবাখনো গাঁৱৰ ৰাইজৰ যাতায়াত উপায়ন্ত হৈ ৰাইজে গাঁঠিৰ ধন খৰচ কৰি নিজে নিৰ্মাণ কৰিছে এখন দলং লোক নিৰ্মাণ বিভাগৰ ৰাজপথত পাতিছে মৰণফান উত্তৰ গুৱাহাটীৰ ব্যস্ততাপূৰ্ণ পথসমূহত নলা খান্দি বিপদ মাতিছে পথচাৰী শিলহাপুৰ পথৰ নলা খান্দি মাটি দমাই থোৱাত এহাতে ঠেক আৰু পিছল হৈ পৰিছে আনহাতে পথৰ মাজত খন্দা গাঁতে যাতায়াত বিঘ্নিত কৰি তুলিছে ঠিকাদাৰৰ হেমাহিৰ বাবে 3 বছৰ সম্পূৰ্ণ নহ'ল বৰিমুখ থমনা সংযোগী পথটো জিলাৰ বৰিমুখৰ পৰা থমনা সংযোগী পথটো পকীকৰণৰ বাবে লোক নিৰ্মাণ বিভাগে আবণ্টন দিছিল কিন্তু এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই পথটো গোৱালপাৰা 15 নং ৱাৰ্ডৰ উদয়পুৰ পথৰ দুৰৱস্থা বাৰিষা আহিলে বোকাময় হৈ পৰে পথটোত অহা যোৱা লোকসকলৰ মাজত হয় হাহাকাৰ ৰঙিয়াৰ বিশ্বনতোলা গাঁও পঞ্চায়তত ভয়ংকৰ দুৰ্নীতি হালিকুচিত নুনানৈ মাথাউৰি সংযোগী পথ নিৰ্মাণৰ নামত ব্যাপক কেলেংকাৰী তামোলপুৰৰ স্বাস্থ্যসেৱাৰ ফুপুলাস্বৰূপ নিৰ্মাণৰ 5 বছৰৰ পিছতো ৰাইজৰ সেৱাত মুকলি নহ'ল তামোলপুৰ জিলাৰ ডোঙাৰ গাঁৱত স্থাপন হোৱা ডোঙাৰ গাঁও উপ স্বাস্থ্য কেন্দ্ৰটো উজাই পৌৰসভাত সংঘটিত দুৰ্নীতিক লৈ সৰব জিলা কংগ্ৰেছ নিবিদা নোহোৱাকৈ পৌৰসভাই দৰ্জিথিজ অঞ্চলৰ ডাম্পিং গ্ৰাউণ্ডত জাবৰ একত্ৰিতকৰণত সংঘটিত হৈছে দুৰ্নীতি নুমলিগড় সূতাৰগড়ত স্বচ্ছতা পষেকৰ শুভাৰম্ভ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ স্বচ্ছতা অভিযান মিছনৰ লগতে সংগতি ৰাখি ভাৰত চৰকাৰৰ পেট্ৰলিয়াম মন্ত্ৰণালয়ৰ নিৰ্দেশত নুমলিগড় সূতাৰগড়ৰ উদ্যোগত স্বচ্ছতা পষেক অভিযানৰ শুভাৰম্ভ অসম মেঘালয় সীমান্তৰ গোৱালপাৰা আৰু উত্তৰ গাৰো পাহাৰ জিলাৰ 2 নম্বৰ বৰজৰা গাঁৱত বন্য হস্তীৰ উপদ্ৰৱ আহত হৈছে 2জনকৈ লোক কাজিৰঙা হালদিবাৰী এনিমেল কৰিডৰ লোক নিৰ্মাণ বিভাগৰ নাভূত নাষ্টকাণ্ডৰ নিৰ্দেশনা অনুসৰি জুনৰ পৰা ছেপ্টেম্বৰ মাহৰ এই সময়ছোৱাত ৰাষ্ট্ৰীয় উদ্যানৰ মাজেদি যোৱা ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ বা মেৰামতি কৰিব নোৱাৰিব কিন্তু এই নীতি নিৰ্দেশনাক অমান্য কৰিছে কলিয়াবৰ চতিয়ালত ৰাষ্ট্ৰীয় ঘাইপথ উভালি পৰি দেতাল প্ৰকাণ্ড গছ 715 বছৰীয়া 15 নং ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি পৰিছে প্ৰকাণ্ড গছজোপা বাক্সাৰ খাৰিজা বিজনীত এবিধ উদ্ভিদক লৈ কৃষকৰ মাজত সৃষ্টি হৈছে আতংক পাৰ্থেনিয়াম নামৰ এই সূৰ্যমুখী উদ্ভিদবিধৰ পৰা হৈছে বিভিন্ন ধৰণৰ ৰোগ যাৰ বাবে এতিয়া
সচেতন হ'ব চালি সোমবাৰৰ পৰা পুনৰ বন্ধ হৈ পৰিছে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা নিশাৰ ভিতৰতে ব্ৰহ্মপুত্ৰৰ পানী বৃদ্ধি হোৱাত বন্ধ হৈ আছে ফেৰী সেৱা মহানগৰীৰ ধাৰাপুৰত ভয়ংকৰ অগ্নিকাণ্ড দেওবাৰে নিশা সংঘটিত হৈছে অগ্নিকাণ্ড বহুকেইখন দোকান জ্বলি ভস্মীভূত হৈছে শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ গ্ৰীষ্মকালীন কৰ্মশালা আৰম্ভ হৈছে সাতদিনীয়া কাৰ্যসূচী আৰম্ভ হৈছে কৰ্মশালা ৱেষ্ট ইণ্ডিজত আবদ্ধ হৈ আছে ভাৰতীয় ক্ৰিকেট দল বতাহ ধুমুহাৰ বাবে বন্ধ কৰি দিয়া হৈছে ৱেষ্ট ইণ্ডিজৰ বিমানবন্দৰ তাৰ বাবে এতিয়া আবদ্ধ হৈ থাকিব লগা হৈছে খেলুৱৈসকল